আমি বাকলি পথাৰ আৰু বাহনী পথাৰ মহিলা সমিতিৰ উদ্যোগত দিনজোৰা কাৰ্যসূচীয়ে মাদক দ্ৰব্য নিবাৰণৰ উদ্দেশ্যে আমাৰ সমগ্ৰ বিশেষকৈ খোৱাঙৰ এই অঞ্চলটোত আমি এটা কাৰ্যসূচী ল'লোঁ আৰু যিমানখিনি পাৰোঁ আমি ঘৰে ঘৰে সোমালোঁ। তাৰ ভিতৰত আমি কেইঘৰমানৰ ভিতৰত বিশেষকৈ চুলাই মদ, তাৰপিছত আকৌ ভাঙৰ বিশেষকৈ সৰহকৈ এটা ভাণ্ডাৰে আমি পালোঁ বুলি ক'ব লাগিব। গতিকে বিশেষকৈ আমি গাঁৱৰ ৰাইজসকল সচেতন হওক, স্বাস্থ্যৰ পক্ষে যিহেতু নেকি হানিকাৰক, আমাৰ উঠি অহা যিসকল যুৱ প্ৰজন্ম আছে সেইসকল ভৱিষ্যতে ভাং, গাঞ্জা আৰু বিশেষকৈ ড্ৰাগছৰ কবলত পৰিছে। গতিকে এইসমূহ বস্তু উৎখাত কৰিবৰ কাৰণে আমি মহিলাসকল আগবাঢ়ি আহিছোঁ আৰু মহিলাসকলৰ লগতে আমাৰ প্ৰশাসনৰ ছাৰসকলো আজি থাকিলে দিনটো আৰু তেওঁলোকে আমাক যথেষ্টখিনি সহায় কৰিলে। আটকো কৰা হৈছে, দুই তিনিজনক তেওঁলোকে সোধপোছ কাৰণে থানালৈ নিছে, তাৰ পাছৰখিনিহে আমি এতিয়া গম নাপাওঁ কি হৈছে। আৰু বিশেষকৈ মানে আমাৰ আমি আজি অভিযান চলালোঁ, প্ৰায় আমাৰ এশগৰাকীমান মহিলা কোচত কেঁচুৱালৈ ওলাই আহিছে। গতিকে তেওঁলোককো আমি নিজৰ ফালৰ পৰা ধন্যবাদ দিছোঁ। আমিও কষ্ট কৰিছোঁ দিনটোৰ ভিতৰতে, কিবা এটা মানে ভাল কিবা এটা আমি ৰিজাল্ট পাওঁ বুলি, আৰু গাঁওখনৰ উন্নতি হওক, ঠাইখনৰ নাম হওক, আৰু আমাৰ উঠি অহা যিসকল বিশেষকৈ ল'ৰাখিনিৰ কথা কৈছোঁ মই, চকুৰ আগত দেখি থকা বিশেষকৈ ভাং আৰু গাঞ্জা কবলত পৰিছে, গতিকে তেওঁলোক ভাল পথলৈ আহক তাকে আমি কামনা কৰিছোঁ। ধন্যবাদ। হয়, আমি আজি কমেও 15-20টামান চুলাই ভাটি ধ্বংস কৰিছোঁ, যিহেতু দামে দামে আমি সেইবিলাক গেলাই থোৱা বুলি কয় আৰু তেনেকৈ পাইছোঁ। তাৰপৰা সকলো মহিলা গৈ ভিতৰৰ পৰা উলিয়াই মেলি আনি ভাঙি ছিঙি সেইবিলাক চব নষ্ট কৰিছে। তাৰোপৰি আমি এঘৰত মানে কি হ'ল, ভাং পাইছোঁ, ভাঙৰ যিটো সঁজুলি ল'ৰাবিলাকে খায় সেইটোও পাইছোঁ, তেনেকুৱা পাইছোঁ। আৰু এতিয়া আমি আৰু আছে, আমি আৰু আছে ঘৰ সোমাবলৈ সোমাম। গতিকে আমি আজি 100গৰাকী ওপৰত হ'ব আমাৰ মহিলা, গোটেই অঞ্চলটো আমি মানে অভিযান চলাইছোঁ। তাৰোপৰি আমি আজিয়ে অকল নহয়, আমি আকৌ কৰিম এইবিলাক। আমি মানে এইটো আমি আমাৰ অঞ্চলটোত আমি কোনোপধ্যে আৰু মানে থাকিব নিদিওঁ মাদক দ্ৰব্যটো। গতিকে আমি এই দুদিন এদিনতে খবৰ কৰি থাকিম, আকৌ যদি গম পাওঁ আমি আকৌ যাম তেনেকুৱা ধৰণৰ।